নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছো ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ আজিৰ এই ভিডিঅ'টিত আমি যি SCERT আসাম D.el.ed এন্ট্ৰেন্সৰ যিখিনি মেৰিট লিষ্ট ওলাইছিলে সেই সকলে এতিয়া কাউন্সেলিংৰ বাবে এপ্লাই কৰিব লাগিব আৰু বহুতে মোৰ আগৰ ভিডিঅ'টোত সুধি আছিল যে কাউন্সেলিং কেনেকৈ কৰিব লাগে কেনেকৈ প্ৰসেছটো কেনেকৈ এপ্লাই কৰিব লাগে গতিকে এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাই দিম তাৰ বাবে আপোনালোকে কি কৰিব গুগল ব্ৰাউজাৰত যাব গৈ পিন তাত লিখিব SCERT আসাম D.el.ed এই যেনেকৈ আছে এনেকৈ লিখিব ঠিক আছে এনেকৈ লিখাৰ পাছত আপোনালোকে তাত ক্লিক কৰি দিব এনেকৈ এখন ইন্টাৰফেস লব যত এইটো থাকিব www.scertasam.co.in তাৰ আপোনালোকে ক্লিক ইয়াত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ সন্মুখত এনেকৈ এখন ইন্টাৰফেস লব আৰু আপোনালোকে তললৈ লৈ যাব তাতে এইটো দেখিছেনে বাৰু সাবমিট TEI প্ৰিফাৰেন্স ফৰ কাউন্সেলিং এনেকৈ লাব আৰু আপোনালোকে তাতে ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকৰ সন্মুখত এনেকৈ এখন ইন্টাৰফেস লাব আৰু ইয়াতে কিছুমান ইনস্ট্ৰাকশনস দি দিছে গতিকে সেইখিনি আমি পঢ়িলম লিখিছে সিলেক্টেড ক্যান্ডিডেটস ফৰ কাউন্সেলিং মাস্ট সাবমিট হিজ হার preferences of teachers educational institute from the link given below যি সকল সিলেক্ট হৈছে যি সকলৰ নামসমূহ আহিছে তেওঁলোকে মাস্ট বুলি কৈছে কৰিবই লাগিব কি কৰিব লাগিব যেটো টিচাৰ্স এডুকেশনাল ইনষ্টিটিউট হয় হেইবোৰ তেওঁলোকে প্ৰিফাৰেন্স হিচাপে সিলেক্ট কৰিব লাগিব কোনখনৰ আপোনালোকে কৰিব সিলেক্ট কৰিব লাগিব তলত লিংক দিয়া হৈছে নেক্সট দিছে candidates can edit his her preferences before confirm and submit his her preference আৰু ক্যান্ডিডেট সকলে প্ৰিফাৰেন্স যিখন প্ৰিফাৰেন্স দিয়া হ'ব আপোনালোকে যিবোৰ দিব হেবলা কনফাৰ্ম কৰাৰ আগত আকৌ আপোনালোকে খুটা এডিট কৰি ল'ব পাৰিব কিন্তু কনফাৰ্ম কৰাৰ পাছত কিন্তু নোৱাৰিব সাবমিট কৰি দিয়াৰ পাছত আপোনালোকে নোৱাৰিব কিন্তু সেইকাৰণে ভালকে কৰিব নেক্সট দিছে candidates can't edit his her preferences once he confirm and submit his her preferences তো হেতু কথা আছে যদি আপোনালোকে সাবমিট কৰি দিয়ে প্ৰিফাৰেন্স বোৰ দিলে পিনি সাবমিট কৰি দিয়া কনফাৰ্ম কৰি দিয়া তেতিয়া কিন্তু আকৌ নেক্সট টাইম আপোনালোকে হেবোৰ চেঞ্জ কৰিব নোৱাৰিব গতিকে যিবাৰ কৰিব একেবাৰতে ভালদৰে কৰিব দেই নেক্সট দিছে candidates can view his her provisional status of preference after submission of his her preference আৰু আপোনাৰ প্ৰিফাৰেন্সটো সাবমিট কৰাৰ পাছত আপোনালোকে আকৌ চেক কৰিব পাৰিব once preference is submitted no change of preference will be entered in এটোৱে কৈছে যে প্ৰিফাৰেন্স বোৰ কোনো পদ্ধতি চেঞ্জ নহব এবাৰ কৰাৰ পাছত আৰু এটো যদি কিবা প্ৰিফাৰেন্স সাবমিশনৰ ক্ষেত্ৰত টেকনিক্যাল ইস্যু হয় তেন্তে ইয়ালে মেইল কৰিবলৈ দিছে আৰু তাতে আপোনালোকে সাবজেক্টটো লিখিব ইস্যুজ ফৰ প্ৰিফাৰেন্সেস সাবমিশন তাৰ পিছত আমি তললৈ আহিছো বা তলত কি লিখছে চাব টাস্কত দিছে ওয়ানত সাবমিট প্ৰিফাৰেন্সেস অফ টিচাৰ্স এডুকেশনাল ইনষ্টিটিউট TEI নিছে নেক্সট দিছে ভিউ প্ৰভিজনাল ষ্টেটাস অফ প্ৰিফাৰেন্সেস তাৰ নেক্সট দিছে লিষ্ট অফ সিলেক্টেড ক্যান্ডিডেটস ফৰ কাউন্সেলিং এটো ইতিমধ্যে আপোনালোকে নিশ্চয় লিষ্টবোৰ চাইছে গতিকে সেই লিষ্টত থকাখিনি এখিনি আছে এতিয়া আমি ইয়াতে ক্লিক কৰিম এই সাবমিট নাও যেটো আছে তাত আমি ক্লিক কৰিম সাবমিট নাও ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছে ইয়াতে ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দিবলৈ দিছে এতিয়া মই ইয়াত এটা ৰোল নাম্বাৰ বহাই দেখাই দিম আপোনালোকক তো আপোনালোকে ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো দি দিয়াৰ পাছত আপোনালোকৰ সন্মুখত যেতিয়া গো অপচনটো ক্লিক কৰিব তাৰ পিছত আপোনালোকৰ এনেকৈ এখন ইন্টাৰফেস ওলাব যত আপোনাৰ নামটো লিখা থাকিব মেল ডিস্ট্ৰিক্ট লখিমপুৰ কোৰ্স টু আৰ্টস কাষ্ট হৈছে OBC MOBC আৰু এই তলত দেখিছেনে প্ৰিফাৰেন্স অফ টিচাৰ এডুকেশন ইনষ্টিটিউট এতিয়া তিনটা দিছে আপোনাৰ প্ৰিফাৰেন্সটো আপুনি সেই তিনটাৰ পৰা সিলেক্ট কৰি দিব এতিয়া মই ইয়াত কেনেকৈ সিলেক্ট কৰি দেখাই দিম ইয়া দেখিছে আপোনালোকৰ এই তিনটা ওলাইছে কোনটো আপুনি প্ৰথম দিব এতিয়া আপোনাৰ মোৰ এতিয়া লখিমপুৰ ডিস্ট্ৰিক্ট কাৰণে ইয়াত লখিমপুৰ ওলাইছে ডাইট লখিমপুৰ আজাদ নৰমাল স্কুল ঢকুৱাখানা আৰু BTC আজাদ গতিকে ইয়াত প্ৰথমটোত প্ৰিফাৰেন্স কোনটো দিম মই সেই দুইটা মই সিলেক্ট কৰি দিম প্ৰথমত দিব এটো মই এতিয়া প্ৰথমত দিম তাৰ পিছত সেকেন্ডত মই এটো দিম আৰু থাৰ্ডত এটো দিম গতিকে মই হেখিনিতে প্ৰথমটো মই ডাইট দিছো তাৰ পিছত সেকেন্ড প্ৰিফাৰেন্স যেটো আছে সেই সেকেন্ড প্ৰিফাৰেন্সত মই আপোনাৰ BTC আজাদ দিম আৰু থাৰ্ড প্ৰিফাৰেন্সত নৰমাল স্কুল ঢকুৱাখানা দিম আৰু হেখিনি দিলো হেখিনি দিয়াৰ পাছত মই এতিয়া এই যেটো সাবমিট প্ৰিফাৰেন্স বুলি আছে হেতুক মই ক্লিক কৰি দিম তাত ক্লিক কৰি দিয়াৰ পাছত আপোনালোকে এনেকৈ এখন ইন্টাৰফেস দেখিব যত আপোনাৰ ওপৰত ৰোল নাম্বাৰটো থাকিব মোৰ ৰোল নাম্বাৰটো দেখুৱাব বিচৰা নাই ইয়াৰ মোৰ ওপৰত আছে ৰোল নাম্বাৰটো ওপৰত থাকি আহিছে
আৰু তাৰ পিছতে নেম অফ দ্য কেণ্ডিডেট ৰাহুল চুতীয়া, জেণ্ডাৰ মেল, ডিষ্ট্ৰিক্ট লখিমপুৰ, কোৰ্ছ আৰ্টছ, কাষ্ট OBC MOBC, আৰু যি মই চিলেক্ট কৰিছিলোঁ প্ৰিফাৰেঞ্চ, এইটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ডাইট লখিমপুৰ আজাদ, ছেকেণ্ড BTC আজাদ, থাৰ্ড নৰ্মেল স্কুল ঢকুৱাখানা, এয়া ওলাই গৈছে। এতিয়া তললৈ আপোনালোকে লৈ যাব। তলত লৈ যোৱাৰ পাছত আপোনালোকৰ যদি কিবা এডিট কৰিব লগা আছে তেন্তে এডিট প্ৰিফাৰেঞ্চত ক্লিক কৰি আকৌ এডিট কৰিব পাৰিব। আৰু যদিহে আপোনালোকৰ কনফাৰ্ম AI হয় তেন্তে কনফাৰ্ম ছাবমিটত ক্লিক কৰি দিব লাগিব। এতিয়া মই কনফাৰ্ম ছাবমিটত ক্লিক কৰি দিম। কনফাৰ্ম ছাবমিটত ক্লিক কৰি দিয়াৰ পাছত এয়া দেখিছে আপোনালোকে ইয়াত ওলাই গৈছে যে ডিয়াৰ কেণ্ডিডেট ইউ হেভ ছাকচেছফুলি ছাবমিটেড দ্য প্ৰিফাৰেঞ্চেছ অফ TEIS। এয়া দেখিছে মোৰ ছাকচেছফুল দেখাই দিছে। তলত কি আছে আমি এতিয়া চাম। ইয়াতে মোৰ ওলাই গৈছে, ইয়াত দেখিছে ৰোল নাম্বাৰটো ওলাই গৈছে, নেম অফ দ্য কেণ্ডিডেট ৰাহুল চুতীয়া, মেল, ডিষ্ট্ৰিক্ট লখিমপুৰ, আৰ্টছ OBC MOBC, আৰু প্ৰিফাৰেঞ্চকেইটা এয়া ওলাই গৈছে। এতিয়া প্ৰভিজনেল ষ্টেটাছত মই ক্লিক কৰি দিম। ইয়াত কি ওলাই চাওঁ। ইয়াত ক্লিক কৰি দিয়াৰ পাছত এয়া মোৰ ৰোল নাম্বাৰ, পাৰ্চেণ্টেজ কিমান কি ওলাই গৈছে। এতিয়ালৈকে 3জনে কৰিছে। ইয়াতে ক'ত কি কৈছে এতিয়ালৈকে এয়া ওলাই গৈছে, আপোনালোকে দেখিবলৈ পাব তেনেকৈ। ইয়াতে ৰোল নাম্বাৰ সহ আপোনাৰ কোন এয়া দেখিছে। এতিয়া বৰ্তমান এইটোৱে চিৰিয়েল নাম্বাৰ 1ত আছে মই এপ্লাই কৰাটো। এইটো দেখিছে 1 নম্বৰত আছে OBC MOBC 117, আৰু 3জনে ইতিমধ্যে কৰিছেই। তাৰপিছত আপোনাৰ নৰ্মেল স্কুল ঢকুৱাখানাত এজন আছে আৰু BTC আজাদত এজন আছে। গতিকে এনেকৈ আপোনালোকে কৰিব পাৰিব। ইমানেই আছিলে। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব বন্ধুবৰ্গলৈ, আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ। আৰু এটা কথা কৈ লওঁ, যদিহে আপোনালোকে কিবা অসুবিধাৰ সন্মুখীন হয় তেন্তে কমেণ্টত জনাব। মই চেষ্টা কৰিম আপোনালোকৰ সমস্যাসমূহ দূৰ কৰিবলৈ। ধন্যবাদ।